নমস্কার বন্ধু বান্ধবীসকল, এতিয়া মই আছোঁ গভৰা দলং ঘাট জয়পুৰ মালিবাৰী ৰোডৰ যিটো পথ আছে, যিটো পথ বৰ্তমান নিৰ্মীয়মান অৱস্থাত আছে তাত আছোঁ। আৰু ইতিমধ্যে পানীয়ে ৰাস্তাৰ ওপৰেৰে বৈ আছে, পুৰা ধাৰ বৈ আছে। আপোনাৰ দেখিছে গোটেই ৰাস্তাটো, ইয়াৰ পৰা ঘৰে সমগ্ৰ ৰাস্তাটো সম্পূৰ্ণ ডুব গৈছে। গতিকে চাওকচোন, পুৰা জুম কৰি দিছোঁ নেকি, এইসমূহ পানী ইয়াৰ পৰা চিধা গৈ আছে আমাৰ বৰবৰী দিশে। বৰবৰীৰ পৰা যিটো আমাৰ মঙ্গলদৈ ৰোড আছে, দুনী পাঠেৰ ঘাট হৈ সেই ৰোডটো, তাতো কিছু কিছু মেইন ৰোডত পানী উঠিছে। গতিকে দেখুৱাবলৈ চেষ্টা কৰিম। ইয়াৰ পৰা পানীসমূহ গৈ গৈ আমাৰ গাঁৱলৈকে যাব। ইতিমধ্যে হয়তো আমাৰ যিটো ৰাস্তা আছে পদ্মাজাৰৰ ফালে যোৱা বগাচলা বৰপথাৰ সম্পূৰ্ণ ডুব গৈছে। যোৱাকালি মই এইসমূহ পানী এতিয়া ইয়াৰ পৰা গৈ গৈ আছে বৰবৰীৰ পৰা টিটকুচি পদ্মাজাৰ বৰপথাৰ ক্ৰমান্বয়ে পানীবোৰ গৈ গৈ সেইবোৰ ঠাই ডুবাই আছে। গতিকে দুখজনক পৰিৱেশ। ইয়াৰ ডিমিলা নদীৰ বাঢ়নী পানীয়ে নদীৰ কাষতে থকা যিটো নামঘৰ আছে নিৰ্মীয়মান অৱস্থাত, সেই নামঘৰটি সম্পূৰ্ণৰূপে ডুবাই পেলাইছে। এতিয়া আছোঁ ডিমিলা নদীৰ ওপৰত, আমাৰ দুনি কলেজৰ পিছফালে থকা যিখন দলং আছে পকী দলং, তাৰ ওপৰত আছোঁ। ডিমিলা নদীৰ বাঢ়নী পানীয়ে কেনেকুৱা কালডোপ ধৰিছে চাওকচোন। ডিমিলা নদীৰ ওপৰেৰে পানী বৈ গৈছে আৰু সেই পানীয়ে এই সমগ্ৰ অঞ্চলটি ডুবাই পেলাইছে। এতিয়া আছোঁ মই গভৰা দলং ঘাট ফেৰুৱা যি পথ আছে পকী পথ, সেই পথৰ ওপৰতে আছোঁ। গোটেই পথটি ইতিমধ্যে পানীত বুৰ গৈছে। ইতিমধ্যে দুনি কনিষ্ঠ মহাবিদ্যালয়তো কিছু পানী উঠিছে, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। কেৱল পানী আৰু পানী পশ্চিম দৰং অঞ্চলত।
মই এতিয়া আছোঁ গভৰা দলংঘাট চকৰ ওচৰতে। ইতিমধ্যে আমাৰ এই বৰবৰী মঙলৈ যি পথ আছে সেই পথত ইতিমধ্যে পানী উঠিছে, টুকুৱালৈকে আৰু উঠিব। ৰাস্তা হয়তো কাইলৈকে ব্লক হৈ যাব মেৰানা পৰা বৰষুণৰ ফলত। মানুহৰ দুৰ্গতি ওলাই পাইছে নধৰা হ'ব হয়তো। সকলোৱে ঈশ্বৰক উপাসনা কৰক, যাতে প্ৰাৰ্থনা কৰক যাতে এই পৰিৱেশ সোনকালে নোহোৱা হৈ যায়। বাৰিষাৰে মাছ পাইছে নে মানে হাত মাছ পাইছে নে নাই? এয়া মই আছোঁ পূব তিতকুচি কে কে চকৰ পৰা পূব দিশে থকা যি বৰপথাৰ দুনিলৈকে যোৱা পথ আছে সেই পথত আছোঁ। ইতিমধ্যে আপোনালোকে দেখিছে ঘৰ পূৰা ডুবি গৈছে। কালি চৰণ লেখা নে কি লেখা এই হা ধনেশ্বর এইখন হচ্ছে ধনেশ্বর বরার ঘর, সম্পূর্ণ ডুব গেছে পানিত। ধর্মেশ্বর বরা ধনেশ্বর নয় ধর্মেশ্বর। এয়া মই আছোঁ পূব তিতকুচি কে কে চকৰ পৰা পূব দিশে থকা যি বৰপথাৰ দুনিলৈকে যোৱা পথ আছে সেই পথত আছোঁ। ইতিমধ্যে আপোনালোকে দেখিছে ঘৰ পূৰা ডুবি গৈছে। কালি চৰণ লেখা নে কি লেখা এই হা ধনেশ্বর এইখন হচ্ছে ধনেশ্বর বরার ঘর, সম্পূর্ণ ডুব গেছে পানিত। ধর্মেশ্বর বরা ধনেশ্বর নয় ধর্মেশ্বর। এয়া পূব তিতকুচি গাঁৱৰ অবস্থা। মই আর সেইফালে বেশিকে না যাও, গড়ে আঁঠু পাইছে পানি। আমার নাগারনামা শিল্পী সকলে এই পথটো হয়তো চিনি পাব, কারণ আমার জনপ্রিয় নাগারনামার পাঠক তরুণ কাকতির ঘাইঘর ইয়াতে ঘাইঘরের পথ এতিয়া এক আঁঠু পানি। মাছ পাইছে না চন্দন? পাইছা কেনে আপা পাই নি চাবা আইসা? কেবল পানি আর পানি।
চৌদিশে কেবল এতিয়া পানি আৰু পানি। ইতিমধ্যে আমাৰ শিৱাজাৰ সমষ্টিৰ সন্মানীয় বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশীৰ লগতে আমাৰ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ সন্মানীয় সাংসদ দিলীপ কুমাৰ শইকীয়াদেৱ এই বানপানীৰ বুজ ল'বলৈ আহি আহি বৰবৰী চকত আছে, ৰাইজৰ সৈতে আলোচনাত মিলিত হৈ আছে। গতিকে সম্পূৰ্ণ সবিশেষ ভিডিঅ' আপোনালোকে শেষলৈকে চাই থাকিব। আপোনালোকক এই পশ্চিম দৰঙৰ বিভিন্ন পৰিৱেশ আজি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া আমাৰ টিটকুচিৰ হৰি ৰাজবংশী ন কাকতি হৰি কাকতিৰ ঘৰ ইতিমধ্যে পানীত ডুব গৈছে। এতিয়া কোৱা তোমাৰ কিবা কেনেকুৱা অসুবিধা? পানী তোমাৰ যিহেতু ঘৰত পানী উঠিছে, হয় পানী বহুত, লগতে গৰু ছাগলীৰ আলনী, লগতে থকা ঘৰটো বানপানী, প্লাছ আমাৰ পাকঘৰত বানপানী, বৰ্তমান খোৱা লোৱাৰ বাবেও বহুত প্ৰব্লেম, অসুবিধা হৈ আছে, কষ্ট আৰু চবখিনিয়ে আৰু। মোৰ ভিডিঅ'ৰ যোগেদি ৰজা ধৰি আমাৰ বিধায়ক তথা সাংসদ মহোদয়লৈ কিবা বাৰ্তা দিবা নেকি? তুমি এটাই অনুৰোধ, যদি পাৰিলে কিবা অলপ সহায় কৰক। আচ্ছা, সেইটোৱে সেইটোৱে আৰু, চৰকাৰীভাৱে যি পাৰে তেওঁলোকে সহায় কৰক, যিসকল দুৰ্গত আছে। ঠিক আছে, এয়া হৈছে আমাৰ শালমাৰা আন্ধেৰীঘাট ৰোড অৱস্থা। মই বুঢ়া আৰু টিটকুচিৰ মাজতে আছোঁ, একদম ৰাস্তাৰে কাষ পাইছে। গতিকে হয়তো যদি এনেকৈ বৰষুণ থাকে হয়তো আমাৰ আন্ধেৰীঘাট যি শালমাৰা ৰোড আছে সেই ৰোডটোতো হয়তো কাইলৈ বন্ধ হৈ যাব, পানী উঠিব পাৰে। নমস্কাৰ বন্ধু বান্ধৱীসকল, এতিয়া মই আছোঁ গভৰা দলংঘাট জয়পুৰ মালিবাৰী ৰোডৰ যিটো পথ আছে, যিটো পথ বৰ্তমান নিৰ্মীয়মান অৱস্থাত আছে তাত আছোঁ। আৰু ইতিমধ্যে পানীয়ে ৰাস্তাৰ ওপৰেৰে বৈ আছে, পুৰা ধাৰ বৈ আছে। আপোনাৰ দেখিছে গোটেই ৰাস্তাটো, ইয়াৰ পৰা ঘৰে সমগ্ৰ ৰাস্তাটো সম্পূৰ্ণ ডুব গৈছে। গতিকে চাওকচোন, জুম কৰি দিছোঁ নেকি? এইসমূহ পানী ইয়াৰ পৰা চিধা গৈ আছে আমাৰ বৰবৰী দিশে, বৰবৰীৰ পৰা যিটো আমাৰ মঙ্গলৰ ৰোড আছে দুনি পাঠেৰেঘাট হৈ, সেই ৰোডটো
তাতো কিছু কিছু মেইন রোডত পানি উঠিছে, গতি দেখাবলে চেষ্টা করিম। ইয়ারপর পানিসমূহ গে গে আমার গাঁওলৈকে যাব। ইতিমধ্যে হয়তো আমার যে রাস্তা আছে পদমাজারের ফলে যাওয়া বগাচলা বরপথার সম্পূর্ণ ডুব গেছে। যাকালি মানে এই সমূহ পানি এতিয়া ইয়ারপর গৈ গৈ আছে বরবরীপর টিটকুচি পদমাজার বরপথার ক্রমান্বয়ে পানিবর গৈ গৈ সেইবর ঠাই ডুবাই আছে। গতি দুঃখজনক পরিবেশ। ইয়া ডিমিলা নদীর বাঢ়নি পানিয়ে নদীর কাষতে থাকা যেটা নামঘর আছে নির্মীয়মান অবস্থাত সেই নামঘরটি সম্পূর্ণরূপে ডুবাই পেলাইছে। এতিয়া আছো ডিমিলা নদীর উপরত আমার দুনি কলেজের পিছফালে থাকা যখন দলং আছে পকী দলং তার উপর আছো। ডিমিলা নদীর বাঢ়নি পানিয়ে কেনেকুয়া কালডুপ ধরেছে চাওকসন। ডিমিলা নদীর উপরে পানি বই গেছে আর সেই পানিয়ে এই সমগ্র অঞ্চলটি ডুবাই পেলাইছে। এতিয়া আছো মই গভরা দলংঘাট ভেরুয়া যে পথ আছে পকী পথ সেই পথের উপরতে আছো। গোটেই পথটি ইতিমধ্যে পানিত বুর গেছে। ইতিমধ্যে দুনি কনিষ্ঠ মহাবিদ্যালয়তো কিছু পানি উঠিছে, আপনার দেখাবলে চেষ্টা করিম। কেবল পানি আর পানি পশ্চিম দরং অঞ্চলত। মই এতিয়া আছো গভরা দলংঘাট চকর ওসরতে। ইতিমধ্যে আমার এই বরবরী মঙ্গলয় যে পথ আছে সেই পথত ইতিমধ্যে পানি উঠিছে। এটা পালেকে আরও উঠিব রাস্তা, হয়তো কাইলৈকে ব্লক হয়ে যাব নেয়ানাপাড়া বরষুণের ফলত। মানুষ দুর্গতি ওলাই পাইছে নধরা হব হয়তো। সকলে ঈশ্বরক উপাসনা করক, যাতে প্রার্থনা করক যাতে এই পরিবেশ সোনকালে নোহা হয়ে যায়। বারিষারে মাছ পাইছে না মানে হাত মাছ পাইছে না নাই
এয়া মই আছো পূব তিতকুচি কে কে চকৰ পৰা পূব দিশে থকা যি বৰপথাৰ দুনিলৈকে যোৱা পথ আছে সেই পথত আছো। ইতিমধ্যে আপোনালোকে দেখিছে ঘৰ পুৰা ডুবি গৈছে। ধনেশ্বর, এখন হচ্ছে ধনেশ্বর বরার ঘর, সম্পূর্ণ ডুব গেছে পানিত। ধর্মেশ্বর বরা, ধনেশ্বর নয়, ধর্মেশ্বর। সেইটা সমস্যা সমাধান হলে আমার কামে জয় লোক।